অর্ডারলো যাত্তা হোৱা নাই তেলকে কম পাইছা কি কম অর্ডার তোমা হে ইয়ো হোৱাট ইজ আপ গাইস আপোনালোক পুনৰবাৰ স্বাগতম জনাইছো ড্ৰামছ এণ্ড ব্লগছ অন্য এটা ভিডিঅ' লৈ আজি ভিডিঅ'ত আমি যাম গোলাঘাট মাছ বজাৰত মাছৰ মূল্য কিমান বিহু আহিছে বিহুৰ শুভেচ্ছা থাকে লোকলৈকে তো বিহুৰ শুভেচ্ছাৰ লগতে মাছৰ দাম জুই বুলি জানো চবেই মানে কয় যে বিহুত মাছৰ দাম বাঢ়িছে কিন্তু বহুত ভেৰাইটিছ মাছ আছে মই দেখাম আপোনালোকক যি যি মাছ আছে যি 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 আছে সব দেখাম আপোনালোকক ভিডিঅ'টোত বন্ধ কৰক আৰু চাই থাকক আপোনালোকে নিশ্চয় ভাল লাগিব ভিডিঅ'টো বৰক ভিডিঅ'টো আৰম্ভ কৰোঁ তো ফ্ৰেণ্ডছ আপোনালোকে দেখিব পাইছে মই উপস্থিত হৈছোঁ এই গোলাঘাট মাছ বজাৰৰ ভিতৰত ভিতৰত গৈ মই আপোনালোকক এটা এটাকৈ সকলো মাছৰ দাম দেখাম কি কি মাছ আছে কি কি ভেৰাইটিছ পাব আপোনালোকে গোটেইখিনি মই দেখাই যাম আপোনালোকে ভিডিঅ'টোত বনি থাকক সঁচাকৈ ভিডিঅ'টো বহুত ধুনীয়া লাগিব আপোনালোকৰ কিমান ওজন আপোনাৰ 6 কিলো আছে দাম কিমান কেজি কিমানকৈ কেজি 1000 টকা বিকিছোঁ 1000 টকা কেজি আচ্ছা কাবা বিকি আছে এই বিকেট মাছ বিকেট কিমান কেজি 6 কিলো কেজি কিমানকৈ 500 500 টকা কেজি আহিব পাৰে আপোনালোকে ঠিক আছে আমাৰ চাচা বহি আছে চাচা হেপী বিহু কৈ দিয়ক হেপী বিহু দিয়ক তাৰপৰা কৈ যাওক কি কি আছে আৰু কিমান দাম আৰু বিহু বুলি কিবা ক'ব নি বিহু বুলি আৰু কি ক'ম আৰু বিহু বুলি আৰু বজাৰ কেনেকুৱা বজাৰ কেনেকুৱা আজি বজাৰ এতিয়া অলপ অলপ পাছত দেখা যাব এতিয়া আৰু খুলিছে দোকান ৰাতিপুৱা হৈছে ন বেছি বাকীত আৰু দিনভৰ দেখা যাব কি আচ্ছা ঠিক আছে বাকী বিহু সমস্যা থাকি বিহু পইচা থাকিল তো ফ্ৰেণ্ডছ গোলাঘাটৰ মাছ বজাৰত চব মাছৰ উভৈনদী হৈছে মাছ ৰৌ কয়নে বাহুৱে কয়নে চিতলে কয়নে নে আপুনি বিকেট মাছ কয় লোকেল মাছ কয় নে চালানী কয় কি কয় আপুনি ধনশ্ৰী নদীৰ মাছলৈকে ইয়াত উপস্থিত আছে সকলো মাছ আপোনালোকে পাই যাব আজি ৰেটটো তেওঁলোকে কম লগাইছে যিমান লগায় নৰ্মেলি তাকে কাষ্টমাৰ হ'ব লাহে লাহে এতিয়া পোৱা সময় হৈছে কিমান কৈছিলে 10 কেজি 5 কেজি আছে আচ্ছা কেজি 1000 এই ৰৌটো 1000 ঠিক আছে দাঙি দাঙি দিবচোন ডাঙৰ মাছ দেখিলে ভাল লাগিব 5-6 কেজিৰ পৰা আৰম্ভ কৰি আপোনালোকে 10-15 কেজিলৈকে চিতল মাছ আৰু ৰৌ মাছ পাই যাব এখনটো দাঙিব বস্তু হৈছে ন বঢ়িয়া ফ্ৰেণ্ডছ মই পুৱা 7 বজাৰমান বজাতে উপস্থিত হৈছিলোঁগৈ গোলাঘাট মাছ বজাৰত বৰ্তমান বহুত ভিৰ হৈছে বুলি গম পাইছোঁ কাৰণ তেতিয়া ইমান ভিৰ নাছিলে কাৰণ পুৱা পোৱা অৱস্থাত ইমান মানুহ নাথাকে এতিয়া বহুত ভিৰ হৈছে মাছ বজাৰত ফ্ৰেণ্ডছ এইখিনি বাদ দিও আপোনালোকে জিয়া হ'লচেল মাছ পাই যাব যি মাছে লাগক হ'লচেলত জিয়া লোকেল পাই যাব ঠিক আছে হ'ল বৰালি এইবিলাক চব জিয়া জিয়া মাছ পাই যাব আৰু লোকেল মাছ লাগিলেও আপোনালোকে জিয়া জিয়া ল'ব পাৰিব ঠিক আছে এতিয়া চাওঁচোন কাষ্টমাৰ ভিৰ কিমান হৈছে কিমান নাই হোৱা হৈ যাব তাতে হৈ যাব লাগে মাছ কি কি আছে মাছ আছে চিতল বৰালি বাহু ৰৌ অসমবাসী অসমবাসী সকলো ৰাইজলৈ আন্তৰিক শুভেচ্ছা থাকিল আৰু লগতে আমাৰ বজাৰত ডাঙৰ ডাঙৰ ৰৌ বাহু চিতল খৰিয়া সকলো মাছ ওলাইছে ফ্ৰেণ্ডছ মাছ বজাৰৰ পৰা ওলাই মই বাহিৰলৈ বুলি চাইছোঁ কিবা মানুহৰ ভিৰ সমাগম দেখা পাওঁ নেকি কিন্তু ইমান ভিৰ নাই বৰ্তমান যোনখিনি ধৰক চেলাৰ আছিলে বা আপোনাৰ ৰিটেইলাৰ আছিলে তেওঁলোকৰ ভিৰ বেছি আছিলে যাৰ পৰা মানে সকাহ পাবলৈ তেওঁলোকে জুই ফুৱাই আছে বহুত মানুহ আহি ৰখি আছে ঠিক আছে দেখিছে আৰু ব্ৰইলাৰ চইলাৰৰ পৰা আপোনালোকক 220 টকা ব্ৰইলাৰ হ'ব বৰ্তমান গোলাঘাট মাছ বজাৰৰ সমীপত
এবুল দুখক বিৰস্ত গায় নে কিমান থাকে দুখ হাতি দুখ হ্যাপি বিহু দা উইচ কো হ্যাপি বিহু ফ্ৰেণ্ডছ মই ভিডিঅ'টো বেছি লং কৰি দিয়া নাই কাৰণ মানে আজিয়ে পষ্ট কৰিম বুলি ভাবিছোঁ আজিয়ে এডিট কৰি আজি পষ্ট কৰিম মই 12 বজালৈকে পষ্ট কৰি দিম ঠিক আছে তো আশা কৰোঁ ভিডিঅ'টো ভাল পালে ঠাণ্ডা ঠাণ্ডা গৰম চাই কাপ খাই মেলি ঠাণ্ডা ঠাণ্ডা মানে মই চাহটো ঠাণ্ডা কৰি খাওঁ তো ঠাণ্ডা ঠাণ্ডা গৰম চাই কাপ খাই মেলি মই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদি আপুনি চেনেলটোত প্ৰথমবাৰ আহিছে ছাবস্ক্ৰাইব কৰি লওক যদি বিচাৰে যে মই আৰু এনেকুৱা ধৰণৰ ভিডিঅ' বনাই থাকোঁ তো আপোনালোকে লাইক এটা কৰিব নাপাহৰিব আকৌ লগ পাম অন্য এটা ভিডিঅ'ত তেতিয়ালৈকে পিছ